সো আজি বিশেষ ভিডিঅ বিশেষকৈ আলোচনা কৰি আমি গুগলৰ জব পাবৰ কাৰণে বিশেষ কোনবিলাক স্কিল থকাটো বা কোনবিলাক আমি ডিগ্ৰী থাকিলে গুগলত বিশেষকৈ আমি জব এপ্লাই কৰিব পাৰিম বা আমি গুগলত জব ল'ব পাৰিম প্ৰথমতে বিশেষকৈ গুগলৰ তাত বহুত জব আছে বিভিন্ন ধৰণৰ জব আছে জবছৰ কেটেগৰী লিষ্টখন মই এটা পিছপিনে লগাই দিম বা ইয়াতে লগাই দিম তাত বিভিন্ন ধৰণৰ কেটেগৰী জব আছে সো এই কেটেগৰী জববিলাকত পোৱাৰ কাৰণে বিভিন্ন ধৰণৰ আমি কোৱালিফাইড হ'ব লাগিব সো বিশেষকৈ কিন্তু তাত এটা কেইটামান ইণ্টাৰেষ্টিং কথা গুগলত তাত হৈছে কি সিহঁতে এজ কোনো সিহঁতৰ কাৰণে ফেক্টৰ নহয় যে আমি ইমান বছৰৰ পৰা ইমান বয়সৰ পৰা আমাক কোৱালিফাইড হ'ব লাগিব এইটো ডিগ্ৰী লাগিব সিহঁতৰ কোনো স্পেচিফিক এনেকুৱা ধৰণৰ নাই সিহঁতে বিশেষকৈ ভাল পায় টেকন'লজি থকা অৰ্থাৎ যিবিলাকে BCA কম্পিউটাৰ চায়েন্স যদি ডিগ্ৰী ফালৰ পৰা চাওঁ BCA কম্পিউটাৰ চায়েন্স MCA এইবিলাক সিহঁতে বহুত ভাল পায় ঠিক আছে সো আমি তেতিয়াহ'লে জানিব লাগিব বিশেষকৈ কোডিঙত আমি এক্সপাৰ্ট হ'ব লাগিব 2 নম্বৰতে তাত কিন্তু এনেকুৱা নহয় যে আমাক কোনোবা ডিগ্ৰী বা কোৱালিফাইড ইনষ্টিটিউটৰ পৰা IITৰ পৰাই হ'ব লাগিব বা NITৰ পৰাই হ'ব লাগিব এনেকুৱা ধৰণৰ কোনো ধৰণৰ তাত বাউণ্ডাৰীজ নাই সিহঁতৰ জাষ্ট আমাক লাগে এক্সপিৰিয়েঞ্চ টেকনিকেল স্কিল আমাৰ মজবুত হ'ব লাগিব আমি যাতে ইমান এক্সপাৰ্ট হ'ব লাগে সিহঁতে যিবিলাক কণ্টেষ্ট পাতে সেইবিলাক কণ্টেষ্টত আমি যাতে নিজকে পাৰ্টিচিপেট কৰি আমি তাত কোৱালিফাই কৰিব পাৰোঁ নিজে যাতে আমি তাত কোৱালিফাইড কৰি আগবাঢ়ি যাব পাৰোঁ তো এনেকুৱা ষ্টুডেণ্ট সিহঁতে বিচাৰে বিশেষকৈ সো প্ৰথমতে থাকে লাগিলে কোডিং তাত ডিগ্ৰী হওক বা নহওক টেকনিকেল স্কিলটো মজবুত হ'ব লাগিব তাৰপিছত 2 নম্বৰ থাকিব লাগিব ডাটা সায়েন্স যদি এতিয়া যিবিলাকে ডাটা সায়েন্স বিচাৰে বিশেষকৈ এই ডাটা সায়েন্সে বিশেষকৈ কাম কৰে আৰ্টিফিচিয়েল ইণ্টেলিজেন্সত এই ডাটা সায়েন্সে বহুতখিনি হেল্প কৰে সেইকাৰণে এতিয়া গুগলে বিচাৰি আছে ডাটা সায়েন্সৰ পৰা ষ্টুডেণ্ট আহক আৰু তাত সিহঁতে জব ল'ব পাৰে ডাটা সায়েন্সৰ কাৰণে তাৰপিছত যদি চাওঁ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স সো আৰ্টিফিচিয়েল ইণ্টেলিজেন্স এটা নিজে এটা ছাবজেক্ট ডাঙৰ কেটেগৰী যদিও বাইতে আমি ডিগ্ৰী নালাগে বুলি কয় গুগলে তাত মানে কি হয় আমি এখন ভাল ইনষ্টিটিউটৰ পৰা পাছ কৰি যথেষ্টখিনি দৰকাৰ যদিও বা গুগলে নিবিচাৰে যে বা NIT বা চৰিলা হল IITৰ পৰাই যাওঁ এইটো নিবিচাৰে কিন্তু আমি যদি নিজকে সেইখিনি ষ্টেণ্ডাৰ্ড লেভেল বনাব লাগে তেতিয়াহ'লে আমি সেনেকুৱা হ'ল ইনষ্টিটিউটৰ পৰা পাছ কৰিলে আমাৰ কাৰণে বেছি সুবিধা হ'ব আৰু লগতে থাকিব লাগিব কলেজ ইনষ্টিটিউটৰ যিমানখিনি এডুকেশ্যন পাম সেইখিনিতো থাকিবই কিন্তু তাৰ লগতে অপেন চ'ৰ্চ কোডিং যিমান পাৰোঁ আমি নিজে প্ৰেক্টিছ কৰিব লাগিব কোডিঙত টেকন'লজিত আমি আগবাঢ়িব লাগিব তেতিয়াহ'লে আমাৰ পোৱা সুবিধা হ'ব এতিয়া যদি আমি ডাইৰেক্ট যদি আমি ৰড মেপটো চাওঁ ডাইৰেক্ট ৰড মেপটো চাবৰ কাৰণে প্ৰথম কথাটো হৈছে আমি হায়াৰ ছেকেণ্ডাৰী কোৱালিফাই কৰিলোঁ হায়াৰ ছেকেণ্ডাৰী কোৱালিফাই কৰাৰ পিছতে আমি কম্পিউটাৰ চায়েন্স ল'লোঁ সায়েন্স বেকগ্ৰাউণ্ডৰ পৰা কম্পিউটাৰ সায়েন্স ল'লোঁ লগতে BCA কৰিলোঁ MCA কৰিলোঁ কম্পিউটাৰ সায়েন্স লৈ কম্পিউটাৰ ইঞ্জিনিয়াৰ কৰিলোঁ সো এইবিলাক ফিল্ডৰ পৰা যাবলৈ অকণমান ইজি হয় বিশেষকৈ টেকন'লজি ফিল্ডত প্ৰথম কথাটো আমি কোডিং থাকিবই লাগিব 2 নম্বৰ আৰ্টিফিচিয়েল ইণ্টেলিজেন্স ডাটা মেনেজমেণ্ট বা এনেকুৱা ধৰণৰ যিবিলাক মেচিন লাৰ্ণিং কম্পিউটাৰ লগত ৰিলেটেড তেতিয়াহ'লে সুবিধা হ'ব তাৰ বাদেও এতিয়া যদি আমি চাওঁ ডিজাইনৰ ক্ষেত্ৰত কোনবিলাক হ'ব পাৰে ডিজাইনিঙৰ ক্ষেত্ৰত সিহঁতে মেক্সিমাম বিচাৰে UX আৰু UI যেটো আমাৰ ইউজাৰ এক্সপিৰিয়েন্স কেনেকা হৈ আছে গুগলে নিজৰ এক্সপিৰিয়েন্স কাস্টমাৰক কেনেকৈ দিব পাৰিছে তাৰ কাৰণে গুগলে যথেষ্টখিনি কাম কৰে সো বিশেষকৈ career.google.com যাই চাব পাৰে ক'ত জব আছে খালি আছে সেইবিলাকত যাই এপ্লাই কৰিব পাৰে কিমান বছৰ এক্সপিৰিয়েন্স আছে সেইবিলাক তাতে গৈ এপ্লাই কৰি দিব পাৰে এতিয়া যদি আমি চাওঁ career.google.com তেতিয়াহ'লে ইয়াৰ বিভিন্ন ধৰণৰ অপচনছ আছে তাৰ ভিতৰত টাৰ্মছ লোকেশ্যন লাইফ এট গুগল হাউ উই হায়াৰ গোটেইখিনি ইয়াৰ প্ৰচেছখিনি দিয়া আছে বিশেষকৈ আমি যদি চাওঁ ইয়াৰ কেটেগৰীখিনি যদি চাব খোজোঁ তেতিয়াহ'লে আমি টাৰ্মছত চাব পাৰোঁ টাৰ্মছত চালে কি পাম ইয়াতে ইঞ্জিনিয়াৰিং টেকন'লজি চেলছ ছাৰ্ভিচ ছাপৰ্ট মাৰ্কেটিং কমিউনিকেশ্যন ডিজাইন বিজনেছ ষ্ট্ৰেটেজি ফাইনেন্স লিগেল পিপুল ফেকাল্টিজ সো এইবিলাক গোটেইবিলাক আচলতে কেটেগৰীত সিহঁতে জব দিয়ে একোটা ডিপাৰ্টমেণ্টত সিহঁতে জব দিয়ে সো এতিয়া যদি আমি চাওঁ ক'ত কিমান কেনেকৈ মানে লোকেশ্যনত জববিলাক খালী হৈ আছে তাৰ কাৰণে আমি লোকেশ্যনত যাব লাগিব এতিয়া যদি আমি ইণ্ডিয়াৰ বিশেষকৈ চাওঁ বা USত চাওঁ তেতিয়াহ'লে ইয়াতে আমি লিষ্টখন চাব পাৰোঁ বা ইয়াতে আমাক গোটেইখিনি দিয়া থাকে ঠিক আছে সো ইয়াতে আমি ডাঙৰকৈ দিছোঁ এইটো অকণমান জুম কৰি দিছোঁ জুম কৰি দিয়াৰ পিছত আমি যদি ইণ্ডিয়া টাৰ্গেট কৰোঁ তেতিয়াহ'লে ইণ্ডিয়াত সাধাৰণতে 3টা অফিচত গুগলৰ জব মেক্সিমাম থাকে ইয়াতে আমি ইণ্ডিয়া চাব পাৰোঁ এইখন US আহি আছে এইখন ইণ্ডিয়া তো ইণ্ডিয়াত যদি চাওঁ আমি বেংগলোৰত কিমান খালী আছে 170 পোষ্ট গুগলৰ খালী আছে জবছ তাৰপিছত মুম্বাইত আছে 41 আৰু নিউ দিল্লীত যদি চাওঁ আমি 59 সো এনেকৈ আমি জবৰ লোকেশ্যন আৰু কিমান তাত ভালদৰে ডিটেইল দিয়া আছে এতিয়া আমি চাম টাৰ্মছত যদি চাওঁ তেতিয়াহ'লে ইঞ্জিনিয়াৰিং চাব পাৰোঁ ইঞ্জিনিয়াৰিং টেকন'লজিত কি আছে ইয়াতে এই গোটেইখিনি ইয়াতে ধুনীয়াকৈ দিয়া থাকে সিহঁতৰ ব্লগছ কিছুমান দিয়া থাকে কেনেকৈ জববিলাক হ'ব তাৰ কাৰণে ক্ৰাইটেৰিয়া কোৱালিফিকেশ্যন কি হ'ব সো ইয়াতে গোটেইখিনি দিয়া থাকে ইয়াৰ পৰা আমি চেক কৰি চাব পাৰোঁ
আৰু সি অল জবছ গোটেইখিনি যদি চাওঁ কেনেকুৱা ধৰণৰ জব থাকিব কিমান চেলেৰি সিহঁতে ডিছক্ল'জ নকৰে জাষ্ট ইয়াতে দিয়া থাকে ক'ত কেনেকৈ জববিলাক হ'ব এতিয়া যদি চাওঁ হোৱাট ডু ইউ ডু ৱান্ট টু ডু মানে ইয়াতে যদি আমি চেলছ দিওঁ মই কি কৰোঁ তেতিয়াহ'লে এইটো ইয়াতে দিব পাৰোঁ চ' এইটো জবৰ কাৰণে সিহঁতে বিচাৰিছে এইটো আছে US-ত বেচেলাৰ ডিগ্ৰী কম্পিউটাৰ চায়েন্স চ' এনেকুৱা কিছুমান ইয়াতে সিহঁতে কোৱালিফিকেশ্যনৰ কথা দিছে আৰু যিটো মই আগতে কৈছিলোঁ যে কোৱালিফিকেশ্যন নালাগে তাৰ ভিতৰত কিন্তু কিছুমান এনেকুৱা ধৰণৰ জবছ আছে যিবিলাক জবছৰ কাৰণে সিহঁতে কোৱালিফিকেশ্যন ইয়াতে দি দিছে নাইবা এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰিব কৈছে চ' ইয়াতে দিয়া আছে এইবিলাক জবৰ ক্ষেত্ৰত বিভিন্ন ধৰণৰ আছে কিছুমান ক্লাউড নেটৱৰ্কিং চ' প্ৰগ্ৰাম মেনেজাৰ এনেকৈ দিয়া আছে চ' ইয়াতে ডিগ্ৰীজ দিয়া আছে যদি ডিগ্ৰীজ কি কোৱালিফিকেশ্যন হৈছে স্কিলছ বা কোৱালিফিকেশ্যন কেনেকুৱা হ'ব তাত সেইখিনি দিয়া আছে আৰু লোকেশ্যনছ কোনটো প্ৰিফাৰ কৰোঁ যদি আমি ইণ্ডিয়া চাওঁ তেতিয়াহ'লে INDIA ইণ্ডিয়া যদি আমি জাষ্ট প্ৰেছ কৰি দিওঁ তেতিয়াহ'লে ইণ্ডিয়াৰ জবছখিনিৰ ৰিকুৱাৰমেণ্ট কি কোৱালিফিকেশ্যন থাকিব লাগিব ইয়াতে দিয়া আছে প্ৰেক্টিকেল এক্সপিৰিয়েঞ্চ কেনেকুৱা চ' ইয়াতে গোটেইখিনি দিয়া আছে চ' ডিটেইল আমি এনেকৈ ৱেবছাইটটোত চাব পাৰোঁ চেক কৰি চাব পাৰোঁ আৰু ইয়াৰ পিছতো মই কিছুমান ৱেবছাইট ক'ম যিবিলাক ৱেবছাইটত আৰু ডিটেইল দিয়া থাকিব তাত কেনেকৈ আমি পাৰ্টিচিপেট কৰিব পাৰোঁ কিছুমান কণ্টেষ্টত আৰু কণ্টেষ্টত পাৰ্টিচিপেট কৰাৰ পিছত কেনেকৈ আমি ইণ্টাৰভিউৰ কাৰণে প্ৰিপেয়াৰ কৰিব পাৰোঁ সেইবিলাক কথা মই শ্বেয়াৰ কৰিম চ' এইখিনি ৱেবছাইটটোত ভালদৰে চালে গম পাব এতিয়া মেইন কথাটো হ'ল আমি কেনেকৈ প্ৰিপেয়াৰেশ্যন কৰিম কেনেকৈ নিজকে প্ৰস্তুতি কৰিম আমি জবত এপ্লাই কৰাৰ কাৰণে বিশেষকৈ এতিয়া অপেন চ'ৰ্চ প্লেটফৰ্ম কিছুমান আছে যিবিলাক প্লেটফৰ্মৰ পৰা হয়তো আমি নিজকে স্পীড আমাৰ নিজৰ কোডিং স্পীডটো বঢ়াব লাগিব কোডিং আমি কিমান টাইমৰ ভিতৰত কৰিব পাৰোঁ সেইটো বঢ়াব লাগিব বিশেষকৈ কোডিঙৰ ক্ষেত্ৰত কৈছোঁ আৰু ডিজাইন হ'লে ডিজাইন ক্ষেত্ৰতো UX UI বিলাক আমি বহুত ৰিচাৰ্চ কৰিব লাগিব যেনে বিভিন্ন ধৰণৰ প্লেটফৰ্মবিলাকৰ পৰা আমি প্লেটফৰ্মৰ বিষয়ে কিন্তু নেক্সট এটা ভিডিঅ' বনাম য'ত আমি আলোচনা কৰিম সেই প্লেটফৰ্মবিলাক কোনবিলাক য'ত আমি ৰিচাৰ্চ কৰিব পাৰোঁ তাৰ বাদেও আৰু এটা মই ইণ্টাৰেষ্টিং কথা কওঁ সেইটো হৈছে ইউটিউবৰ পৰা বিভিন্ন ধৰণৰ এনেকুৱা ষ্টুডেণ্টে নিজৰ কেনেকৈ এক্সপিৰিয়েঞ্চ শ্বেয়াৰ কৰিছে তাত যে সিহঁতে কেনেকৈ গুগলত জব পাইছে তাৰ বিষয়ে এটা ৰড মেপটো শ্বেয়াৰ কৰিছে চ' সেইবিলাক শুনিলে আমি গম পাম আমি কেনেকৈ প্ৰিপেয়াৰ কৰিব লাগিব বিশেষকৈ মই কৈছোঁ 11-12ৰ ভিতৰত হায়াৰ ছেকেণ্ডাৰী পৰীক্ষাৰ পিছতে এই প্ৰিপেয়াৰেশ্যনটো আৰম্ভ হ'ব লাগে তেতিয়াহ'লে কি হ'ব কেতিয়াবা আমি কম্পিউটাৰ ইঞ্জিনিয়াৰ বা কেতিয়াবা আমি কম্পিউটাৰ চায়েন্স বেকগ্ৰাউণ্ড যদি আমি ল'বৰ কাৰণে সুবিধা হ'ব আৰু কোনকেইটা ছাবজেক্ট ল'লে আমাৰ কাৰণে বেছি সুবিধা হ'ব আমি আগতে গম পাম আৰু আমি ভুলৰ পৰা বাচি যাম চ' এনেকৈ আমি প্ৰিপেয়াৰ কৰিলে আচলতে ৰড মেপটোত আমি ক্লিয়াৰ আমি গুগলৰ কাৰণে এচিভ কৰিব পাৰিম এতিয়া কিছুমানে সোধে যে মষ্ট মানে কুৱেশ্যনটো সোধে যে আমি কিমান টাইম এপ্লাই কৰিব পাৰোঁ জবত মেক্সিমাম প্ৰশ্ন থাকে কিমান টাইম যিমান ইচ্ছা তাত কোনো ডেডলাইন নাই কিমানবাৰ আমি ইচ্ছা কৰোঁ মাল্টিপুল টাইম আমি দিব পাৰোঁ আৰু গুগলে যদি 3টা জব ওলায় বেলেগ বেলেগ কেটেগৰী তেতিয়াহ'লে আমি মাল্টিপুল জবৰ কাৰণেও এবাৰতে আমি এপ্লাই কৰিব পাৰোঁ গুগলৰ কাৰণে তাত কোনো ধৰণৰ বাউণ্ডেৰিজ নাই আৰু এটা প্ৰশ্ন সোধে কিমান চেলাৰী দিয়ে আচলতে চেলাৰীবিলাক একদম গুগলে ফিক্স নহয় যে এইটো জবৰ কাৰণে ইমান পেকেজ আচলতে বুলি কোৱা হয় CTC পেকেজ বুলি কয় প্ৰত্যেকৰ কাৰণে বেলেগ হয় নিজৰ কেটেগৰীত সেই জবৰ অনুযায়ী বেলেগ জবৰ কাৰণে CTC এপ্লাই কৰে CTC মানে গোটেইখিনি চেলাৰী নহয় হাতত আমি কেছ এমাউণ্ট নাপাওঁ CTC মানে তাত ইনক্লুড কৰে যদি অফিচত গৈ কিনে আমি চাহ খাইছোঁ কফি খাইছোঁ অকণমান তাত আমি যদি কিবা ফেচিলিটিজ পাইছোঁ জিম যদি সুবিধা পাইছোঁ এই গোটেইখিনি মিলি যিটো পেকেজৰ হ'ব সেইটোক CTC বুলি কোৱা হয় চ' গুগলে কিছুমান এনেকুৱা পেকেজ দিয়ে আমাক হয়তো 50 লাখ হ'ব পাৰে 80 লাখ হ'ব পাৰে 1 crore হ'ব পাৰে এনেকুৱা ধৰণৰ পেকেজ কিছুমান পায় 1 CR 2 CR হিচাপত CTC পায় চ' CTC বুলি ক'লে এইটো 1 বছৰৰ ভিতৰত 1 crore যিটো কথা কৈছোঁ মই 1 বছৰৰ ভিতৰত 1 CR বা 2 CR ভিতৰত এইটো আহি পৰে CTC চ' এইখিনি হৈছে মেক্সিমাম ল'ৰা ছোৱালীৰ আচলতে প্ৰশ্ন উদয় হয় এইখিনি প্ৰশ্ন চ' এইখিনি হৈছে আচলতে যে গুগলৰ লগত ৰিলেটেড বহুত ধৰণৰ প্ৰশ্ন হয়তো বহুতে পাইছে উত্তৰ আৰু যদি পোৱা নাই তেতিয়াহ'লে কমেণ্ট বক্সত কমেণ্ট কৰক মই উত্তৰ দিবলৈ যত্ন কৰিম চ' আজিৰ ভিডিঅ'টো ইমানখিনি থাকিলে আশা কৰোঁ ভাল পাইছে যিবিলাক ছাত্ৰ ছাত্ৰী এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰে ছাবস্ক্ৰাইব কৰিব পাৰে ধন্যবাদ